হেল্ল' নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ চাক্কা চবৰে খবৰ। এতিয়া এইফালে আছে পেটলা আৰু এইফালে আছে লুকু। আমি এতিয়া গৈ আছোঁ আৰু এটা ৱাটাৰফল এক্সপ্ল'ৰ কৰিম। আৰু আজি চানডে' বুলি ওলাই আহিছোঁ, ৰাতিপুৱাৰ পৰা বৰষুণ দি আছিলে, কিন্তু এতিয়া চাওঁ কি হয়, ৰ'দ দিছে দেখোন। আৰু আগলৈকে নিদিলে হয়, ক'ত ফুৰিব যাম? হা, ক'ত যাম ফুৰিব? ফুৰিব কাৰণে এই ৰাণী থাকে, এই ৰাণী লাইচেঞ্চে নাই ইয়াৰ। এই কৈ দিব ক'ত যাইছোঁ, জেগাটোৰ নাম কৈ দিয়া। চলকা বাৰেগাঁও, বাৰেগাঁও বুলি কয়, বহুত নাম আছে, বাৰেগাঁও, চলকা, দাৰেগাঁও, কিবা বহুত নাম আছে আৰু। তো এতিয়া ওলালোঁ আমি ঘৰৰ পৰা, মানে লুকুৰ ঘৰৰ পৰা আজি ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো। এইটো লুকু আৰু আমাৰ পেটলা আছে, পেটলা লাইচেঞ্চে নাই, লুকুৰ আছে, কথা নাই বাৰু, পুলিচ থাকিলে এই চলাব পাৰিব। আৰু লগৰ দুজনমান ৰখি আছে দীপৰ বিলত, মানে ৰখা নাই আৰু, কৈ দিছোঁ আৰু তোমালোকে ওলাই আহা, আমি ঘৰৰ পৰা ওলালোঁ, তাহাঁতৰ মানে ঘৰৰ ওচৰতে লখৰাতে হয়। তো লাহে লাহে অলপ ওলাব দিছোঁ, সিহঁতক দীপৰ বিলত লগ পাম, দীপৰ বিললৈকে যাই থাকিব দিছোঁ। আৰু ইয়াতে পানী চাওক না, পানী, অ'হো কি পানী, এজাক বৰষুণ আহিছে ৰাতি ইমান দিনৰ মূৰত, তাতে আৰু পানী, হে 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 পানী, মানে এইবিলাক হাতীগাঁও হাতীগাঁও জেগাখিনি সঁচাকৈ মানে কি ক'ম আৰু, বহুত সেই জেগা আৰু, মানে কি ক'ম আৰু। এই বাইকখন যদি গুচি গ'ল হয়, কেচ নাছিলে বাইক বলে, চৰি গাড়ীখন যদি অলপ ফালি চিৰি গ'ল হয়, এতিয়া আমাৰ কেচ নাই। হ'ব আৰু, ইফালৰ পৰা স্কুটি আহি আছে, আৰামত যাব পাৰিম, এইটো কেচ নাই, সেইটো আৰু। ভৰিখন পৰা উঠাই লৈছোঁ আৰু, তাতে দুটা নিভিছে, হয় নহয়, দুটা ভিজিব পৰাকৈ হোৱা নাই বাৰু পানীটো। অ' আমি জাষ্ট এতিয়া আহি পালোঁ হাইৱে, লখৰা হাইৱে, মানে সোমালোঁ আৰু হাইৱে ফালে। এতিয়া আমি ডাইৰেক্ট যাব লাগে দীপৰ বিল। আৰু স্পীড বেগান ন, তো এতিয়া আমি এতিয়া পামহি ফালে সোমাই দিওঁ লেফ্ট চাইডে, পামহি পামহি পামহি। তো পাই গ'লো দীপৰ বিল, দীপৰ বিলতে কি আছিল জাকৈ মাৰোঁতে নেকি, নামটো মই গান চান নাজানো দিয়া, যি কি নহওক পানী বাঢ়িছে, ইফালে পানী আহিছে, কিন্তু যিয়ে নহওক ইফালে পানী আহিছে। অঁ ক'ত, হা পালো দীপৰ বিল, তুমি ক'ত? অঁ দিয়া আহি থাকা। তো আমি আহি আহি এতিয়া পাইছোঁ দীপৰ বিল, আৰু ইফালে দাদাহঁতে নাও লৈ গৈ আছে, দাদা দাদাই মাছ তাছ মাৰিব বুলি সেইটো ওলাইছে। মানে এনেকৈ ৰাতিপুৱা 9টা বজাতে দীপৰ বিল আহি পাইছোঁ, আমি শুই থাকোঁ ৰাতিপুৱা 10টালৈকে শুই থাকোঁ, 10টা 11টালৈ। কিন্তু আজি আমি আহি পাইছোঁ দীপৰ বিল। এতিয়া ইফালে আছে আমাৰ হনুমানজী, গণেশজী, আমাৰ পেটলা বাবু, মৰম লগত গলোঁ মৰলোঁ, তাতে আছে মই ফেলে লুকু ফটো মাৰি আছে, কি ফটো মাৰিব নাজানে। হাতী পানী খাইছে, চাওক হাতী, হাতী পানী খাইছে আৰু খাবা, নাক পানী মাৰি গ'ল বোলে, কেনেকৈ হাতী পিন্ধিছে নিগনিন, হাতী পিন্ধিছে নিগনি স্পৰ্টিং মিকি মাউচ। তো এতিয়া আমি দীপৰ বিলৰ পৰা ওলাই দিলোঁ, এই সুমনে মানে আজি দেৰি কৰি দিলে, মানে 10 মিনিটমান দেৰি কৰি দিলে আৰু, এনেই মই দেৰি কৰোঁ, কিন্তু আজি ই দেৰি কৰি দিলে, একো নাই, যি হ'ল হ'ল আৰু, ফালে ফালে গৈ পালে হ'ল। তো এই চাওক আমি এতিয়া ৰাইট চাইডে গুচি যাওঁ, এতিয়া আমি ইয়াৰ পৰাও ফালে যাব পাৰিম, আমি যদি ৰাইট চাইডে যাওঁ, আৰু আমি এতিয়া গৈ আছোঁ লেফ্ট চাইড, লেফ্ট চাইডে গ'লে এতিয়া অকণমান আগত গ'লে আমি এক লেন পাম, এক লেন, আও আও বাৰ বাৰ খেলত যোন মাষ্টিক আৰু, এক লেন পে চাৰ যাহা, আও এক লেন পে চাব, আও এক লেন পে এনেকৈ আৰু আছিল ন। তো আমি পাই গ'লোঁ এক লেন, ইফালেদি আমি লেফ্ট চাইডে গ'লে পালোঁ এক লেন, এক আমি যে গৈছিলোঁ থিয় পানী, থিয় পানী ইফালেদি যাব লাগে লেফ্ট চাইডে, এই ভা টু চাটাৰ গাঁও লিখাই আছে আমি যে গৈছিলোঁ, তেতিয়া মই দেখাই দিছিলোঁ, এনেই দেখাই দিছোঁ আৰু, তেতিয়া দেখাই দিছোঁ যদিও মানে এতিয়া দেখাই দিলোঁ। তো থিয় পানী আমি এনেকৈ যাব লাগিলে, হয় অঁ অঁ এনেকৈ যাব লাগে, যাব লাগে, বহুত যাব লাগে। এই যে পাহাৰবোৰ দেখা পাইছে আমাৰ লেফ্ট চাইডে বা ফ্ৰণ্টতো গোটেইখিনি, কেতিয়াবা মানে এনেকুৱা হয় মন যায় এটা পাহাৰখন উঠিয়ে যাম নেকি, সেনেকুৱা ভিডিঅ' এটা বনাম, কিন্তু মোৰ চেনেলত সেনেকুৱা ভিডিঅ' অতি সোনকালে আহি আছে, মানে ঠাণ্ডা দিন পৰক নৱেম্বৰ মানত এনেকুৱা পাহাৰতে মানে উঠি যাম আৰু, গম পাইছেনে লোকো, আমি এনেকুৱা পাহাৰত উঠি যাম।
পুরা উঠি যাম আর যিমানখিনি পারো কারণ তা পলকে যাম এই পাহাড়খন দেখা পাইছে থাকে আপনার পুরা উঠি যাম মানে এটা আমার লেফট সাইডে আছে রানী পিকনিক স্পট এই কপিলি বলে কয় লেফট সাইডে যাব লাগে পিকনিকের টাইমত বারো আহিম এবার এই পিকনিক আমি এটা খাবও পারো এই কপিলি চাও কপিলি কপিলি রানী পিকনিক স্পট বলে কয় Ole que se viera acá, ole que se viera acá. Tú a mí me encantó ni un día y es súper, Tomán. Se viera acá, ole que se viera acá. Mají se pudiera acá. Ora buhi gale do gale. Bal lagi, Andu, bud bal lagi. Emang itu kan bisi bal lagi. itu pasal mana ada pasal ada tak kan? Ini kan tu mana boleh bal lagi. Army kira feel dia lah mana? Pura. Pura kata. Mana sinema kan boleh aja itu. Ada mana kira rak mana boleh bal lagi? Murah bal lagi. Kira cute ni saja. Sangat cute ni saja. Kami tiada jadi sih dah tau. Meghalay. Aro jadi kami sandu bi dah bal lagi. Right side dah bal lagi boh. Aro sandu bi leh saya aro tiada 23 kira macam 23. 23. Iya semua. Ifal leh bal lagi Meghalay. Jawa. Bola. Bola Meghalay. Jawa. Eh tiada right side leh lo. Right side leh lo. যে আগত কোন রাস্তা ভাল পাবা ইফালে বহুত ধুনীয়া আছে মেঘালয় এখিনি অকমান যাব যাব নিদি আৰু এখিনি আৰু গোটেই মেঘালয় আছে এতিয়া ভাল ৰাস্তা আমাৰ বাবা এখিনি হেবে মানে সান্দুবি হেলে ৰাস্তা লাভ বেবা বাই তো কই লাগে তো এতিয়া আমি অলপমান এখিনি সান্দুবি এখিনি আৰু কিছু আৰু দেখা পাইছে কেনে গছ এখিনি মানে ভাল লাগে হিবে কিবা মানে এই গছবিলাক চাৰিওফালে চাই ভাল লাগে আৰু মানে আৰু অলপমান স্কুটি এখানে ৰেষ্ট থাক আৰু আজি সুমনে স্কুটি লৈ আহা নাই আজি সুমনে রয়্যাল এনফিল্ড বুলেট লইছে বুলেট একলা থাকি দিয়া একলা এমনি খাবা একলা লাইছে খাবা কিবা খাবা এটা কেনে লাগছে এই ও ভালো লাগি আছে মনটো এটা যায় আছে হেতু জায়গা যাইছো তাইতো ভালো লাগে কিয়ো ভিডিও বানাই আছে ইয়া লিংক থাকিব পারো ডেসক্রিপশনে আজি গাটো ভালো নহয় আজি ইয়ার গাটো বেয়া ইয়ার গাটো লো বেয়া হই থাকে মানে বড় পড়া থাকি লো ফিগার হবো কিন্তু মেডিসিন তো লবে লাগবে বেলা আমি বড় পড়া থাকি যাই আছো আমি দুজনে যাম যামে সিওর নাকি যাম সিওর হয়ে গেছি সিওর লে আমাকে সাপোর্ট করক আমি বড় পড়া থাকি যাম পুরা বরফত নাকি হুই যাম নাকি হুই যাম হুই যাম বল আলাপি তাহলে যাম নাকি কি বিষয় হ্যাঁ না হেলমেট তো বলে মোর লেগে গেল বলে বান্দরটা হয়ে গেল বলে হ্যাঁ হাবিও লাগি আছে মোর ই মানে মেইন ফটোগ্রাফার দে লুকুর মানে ফটোবিলাক খুব ভাল লাগে লুকুই মারিটা ফটো মোর সব ভালে হয় আমি মই ভিডিও করো কিন্তু ই ফটোগ্রাফার মানে মোবাইল ফটোগ্রাফার আমার মোবাইল ফটোগ্রাফি হ্যাঁ কেনেকৈ লয় মানে মোবাইল এনেকৈ লয় সি এনেকৈ লৈ দেখোন কিবা এনেকৈ আৰু বাবু সান্দুবিত লৈছিলোঁ তোমাক এতিয়া আৰু যাব লাগিব বহুত বাৰে গাঁও তো আমি যে ইয়াতে ৰখিছিলোঁ অকণমান আগতে মানে ৰেষ্ট টেষ্ট ল'লোঁ স্কুটি এইখনো অলপমান ৰেষ্ট দিলোঁ স্কুটি বাইক আৰু অলপমান ফটো চটো উঠি ল'লোঁ আৰু সেইখিনি মানে কি আৰু সান্দুবিলে মানে সোমোৱা ৰাস্তাটোৱে হয় এইখিনি কিবা সান্দুবি নহয় সান্দুবি আমি এতিয়াও পোৱা নাই সান্দুবি পাবৰ কাৰণে আৰু দূৰ আছে তো মানে এইখিনি হেৰি বুলি কয় হা বাগান গাঁও বুলি কয় আমি আগৰবাৰ ইয়াতে ক'ৰবাত পৰঠা খাইছিলোঁ এইখিনিতে ক'ৰবাত লেফট চাইডে মনত নাই আৰু তো এতিয়া ৰাস্তাটো মানে বনাই আছে এই ফুটপাথ বনাই আছে এই দোকানবিলাক প্ৰায়ভাগ দোকান বন্ধই আৰু এবাৰ দুই এখন খোলা আছে নাম হেৰি বৰদোৱা বৰদোৱা বাগান মানে আপাৰ আছামৰ যে আছে বৰদোৱা চৰদোৱাবিলাক নগাঁও চবা পাৰ কৰি কেনে এনেকুৱা আৰু মানে ফিল্ডটো এনেকুৱাই আহিছে মানে মানে আপাৰ আছামৰ মানে কি নগাঁও পাৰ কৰি নগাঁও চবা বা কাজিৰঙা এইখিনি পৰে আৰু মানে বাগান পাই দো মানে এই পুরো ফিল্ডটো পুরো আপার আসামৰ মানে ভাল লাগি আছে কিবা আৰু মানে আপার আসামখন মানে মই এনে গৈ ভাল পাওঁ মানে মানে এইটো বেয়া পোৱা কথা নহয় লোৱাৰ আসামত কে মই আপার আসামত তেলে বেছি ভাল পাওঁ সেই সেই যোনটো মানে ফিল্ডটো আপার আসামৰ সেই ফিল্ডটো মানে এতিয়া লোৱাৰ আসামত হৈ গৈছে আমাৰ ভাল লাগে এনেকৈ বাগান সব ফালে ৰাইট লেফট সব ফালে যদি বাগান ইফালে পাহাৰো আছে মানে আল্টিমেট দৃশ্য দেখা পাইছে আপোনালোকে চকুৰ আগত কি ক'ম আৰু বহুত ভাল লাগিছে তো আমি এতিয়া পাইছোঁ সান্দুবি টুৰিষ্ট লজ সান্দুবি টুৰিষ্ট লজ এইখিনিতে আছে এবাৰ আৰু এইটো সান্দুবিৰ যোনটো মানে পিকনিক স্পট হয় ইফালে ৰাইট চাইডে যাব লাগিব আমি এনেকৈ গ'লে আমি সান্দুবিৰ পিকনিক স্পটটো পাই যাম ঠিক আছে বুজাই দিছোঁ আৰু এতিয়া আমি যাব লাগে বাছ তো এতিয়া আমাৰ আগত চাইনবোৰ্ডখন দেখা পাইছে এতিয়া ৰাণীগামৰ লেফট চাইড আৰু সান্দুবি যোনটো টুৰিষ্ট লজ এতিয়া মানে টুৰিষ্টৰ বহুত লজ আছে সান্দুবিৰ ৰাইট চাইডে দেখা পাইছে তো আমি এতিয়া ৰাণীগামৰ ফালে যাব লাগিব মানে ৰাণীগামৰ হা চাই লওক ৰাণীগামৰ তো আমি মানে যোনফালে সোমাইছিলোঁ ৰাণীগামৰ হয় এনেকৈ মানে চিধা কাফানডঙা গ'লে আমি চিধা বজাই থাকিব লাগিলোঁ এনেকৈ আহিছিলোঁ আমি এনেকৈ আহিছোঁ এনেকৈ চিধা যাব লাগিল হয় মানে হা এতিয়া আমি এইটো দেখা পাইছে এইটো বাৰেগাঁও সোণাপুৰ বুলি সোণাপুৰত ইফালেদি যাব লাগিব আমি জনাত ইফালেদি হয় আৰু চাওক কি হয় এতিয়া কোনটো হয় অ' এইখিনি মানুহ সুধিব লাগিব বহুতে ৰাস্তা দেখোন অঁ কনফিউজ হৈছে পুৰা কনফিউজ এই বাৰেগাঁও জনাটো কোনফালে দা এই যোন বাৰেগাঁও ৱাটাৰফলটো অঁ আমি মানে ইফালেদি যাব লাগিব এই কলা গাড়ীটো নেকি ৰাস্তা
Oh, hei, nakal balik bu. Ini tali, ya kalla gari kondisi aja sih. Tuh, amar rasta boleh sih mana? Ini signboard kondisi lah habisnya. Barangnya kau sana purut boleh, itu no hoy boleh. Oh, itu nat. Eh, itu nat. Ah, ini kari khanjaya sih, kalla kari itu, acha acha, tiga, ini baru dia, kalla sih kurang, dek, kabar kalla apa nara? Dek, tuh, amal asal itu boleh sih, mana itu nih, agak tuh ya kalla kari khanjaya sih, nih, Scorpio kan berhaya sih, gampang deh, bah, mana ini, ya solo ka dari water falle ya dikhaya sih, ini sab, baroi gow boleh dikhaya, baroi gow, solo ka dari water fall, haru 800 meter sih, 800 meter, besi nai, deh, pora, tuh, ada asal signboard dikhaya sih, gampang bisa, kalau lagi gampang deh, bah, ahile. Tuh itu ya, pura skuter ini parkirin kore ulalu. Ini hotel apa kot gol? Tuh ini khanen kita tahu. Kita lihat dulu miles, bronsons. Pele bad dia na puru mai. Baroi gaw, pura gaw na baroi baroi gaw so baroi gaw. Baroi gaw. Tuh par parson pas dosto bagai. Hal lagi mon tu. Iya. Ini babu. Babu tu kaya sih aru. So buih tu kaya dah babu ya. Kurok kurok mari sih babu ya. Bola bola. Tuh apa nolaknya pani rewa suna paise ya repot dah kapai ya. Doi dia mak kapur sabu, eh lepas. Doi dia mak kapur sabu kula higol, lukur kapur kuli le. Dia, eh hai, garu bu, garu saya, apa cerita? Apa cerita? Hai dia, lukur mau dapat saya, sumon saya sumon sumon. Dia, saya garu bu lagi ya ru. Eh, petna nami gol, lukur nami gol, aru hai, cuman nangke. Upward kau tu risk saja mana. Ia repot dari bahasa special kau itu pore. Hei orang orang nama saya orang mana. Matra kata faham je bo. Tuh hei kerana ini mana kerana risk lepas nalar gaya sama tu. Hei
মোবাইল পাঁচশো পয়সা দিব লাগবে তো গাছা ধোয়া হয়ে গেল এটা মাছ সাপ ফাটি গেছে পুরা তো গাছা ধোয়া হয়ে গেল এটা ইয়ারপরা উলাই দিব আর বহুত দেরি হয়ে গেল মোটামুটি দুই ঘন্টা মানে আমি গায়ে দিলো নাকি না আর সবর কে মানে একদম আমি পড়লো মানে বেগে পড়া নাই বারো হলে পড়লিস রেখাই দো এইয়া এইখানে এইখানে মানে অলপমান পড়ে আৰু ইয়াতে মোৰ অলপমান মানে পেলা পেলালে বাকী ঠিকেই আছে বাৰু ইমান বেগে পৰা নাই মানে কি চিৰিয়াছ লাগি কেনে মানে খচৰা হৈ গ'ল আৰু বাকী চব ঠিকেই আছে তো আপোনালোকেও আহিব পাৰিব ইয়াতে আহে যদি ইমান এটা হেৰি নহয় আপোনালোকে চানডুবি ফালে সোমাই ফেলে ৰাণীখমৰ বুলি কয় ৰাণীখমৰ ফালে সোমাব তাৰপিছত এইখিনি গম পাই যাব আৰু কেনেকৈ দেখাই দিছে মটৰ ব্লগিঙত তেখেতে গম পাইছে থাকে আৰু পাৰিলে মই ইয়াৰে লোকেশ্যনটো ডেছক্ৰিপশ্যনত দি দিম নে কি কোৱা তো আহি কেনেকুৱা লাগে কৈ দিয়া ৰুকু পিছল আছে অলপ পিছল আছে আপোনালোকে সাবধান আহিব কেনেকুৱা লাগিব কিছুমান ইফালে আছে আৰু টাকাৰ নেদেখাও এতিয়া তহঁতে দেখাইছোৱে তো এইখিনি আছিলে যদি ভিডিঅ'টো চাই পেলাই বেছি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু যদি কিবা কথা আছে তেতিয়াহ'লে কমেণ্ট কৰি জনাই দিব আৰু এনেকুৱা ভিডিঅ' লৈ আহি থাকিম বাই বাই জয় তো তারপর আমি আহিলো ওয়াটারফলের পর আর মানে ভাবিছিলো কি লোকাল ধাবাত যাম তাতে বেলেগে ভিডিও বনালো হয় মানে লোকাল ধাবাত ইমানে মানে ভিড় তাতে আৰু রখার কোনো মানে অপশন উঠে তো এতিয়া আমি ভালেখানি আহি পালো ন দীপর বিল পার হয়ে আমি ভালেখানি পালো এতিয়া মানে হেৰি গড়চুকে পাম গড়চুকে আৰু ন গড়চুকে পাম তো এতিয়া আমি এনে হেৰি চিকেন থালি লৈছো খাব লাগে আৰু যাব লাগে তো এয়াই হৈছে আমাৰ চিকেন থালি খুব বঢ়িয়া কৰিছে দেখিছে 120 গোটেইখানি মানে আছে মাংস তাতে পায়সো আছে সবখিনি আছে আৰু 120 ৰুপিজ এয়া এবাৰ চাই লওক ঠিক আছে 120 হিসেবে 120 হিসেবে ঠিক আছে হ্যাঁ ভ্যালু ফর মানি হয় না ইয়ার মানে বিরাট মন আছে ইয়ার মানে বিরাট মন আছে লোকাল ডাবাত যাওয়া আমি লোকাল ডাবাত গৈছিলো হ্যাঁ ভিডিও বানালো হয় আজি রবিবার মানে ইমান মানে ভিড় রবিবার খুব মানে মত খাই আছে এখানে মানে জন হল ইয়ার মানে খুব গাউরি সাউরি খাব মন আছিল কিন্তু নহল আজি এবার নেক্সট টাইম হ্যাঁ ওকে নেক্সট টাইম আমি খাই লো আরম্ভ